বেজৰু জনকাছে ভক্ত উধৱৰ পাছে বিমংগল দেখি কান্দে গায় কৃষ্ণৰ বচন শুনি মনে বিমুখী গণি বুলিলন্ত খবে গভীৰ পায় বিৰত হৰিদাস কৃষ্ণৰ চাপিয়া পাখ হিৰে প্ৰণামিলা পাও জুই অন্তৰ্গতে তনু কালি মাধৱ কলমভাৱে বুলিলন্ত কীৰ্তঞ্জলি হে যাদৱ বংশ তুমি সংহৰি এৰিবা ভূমি অৱশ্যে জানিলো আকৌ আমি সেইকাৰণে ঋষি সাপু ব্যৰ্থ নকৰিলা বাপ তুমি হৈয়া জগতৰ স্বামী তোমাৰ চৰণ এৰি নিমিষকো প্ৰভু হৰি থাকিলে নাপাৰো একো স্থান তুমি এৰি গলে মোৰ পৃথিৱীখন তাপঘূৰ অৱশ্যে চাৰিব মোৰ প্ৰাণ তুমি তপ জপ পুণ্য তুমি বিনা দেখো শূন্য দিনতে আন্ধাৰতি জগত নকৰো দুয়ো চৰণত ধৰো লয়া যায়ো আমাক লগত হোমেকে অমিতময় তোমাৰ চৰিত চয় তাকো মাত শুনে যিটো নৰে তাহাৰ উপজে ভাব নাচাৱে তোমাৰ পাৱ আন বিষয়কো পৰিহৰে শয়নে ভোজনে স্থানে তোমাৰ ৰহস্য স্থানে সদায় সেৱা কৰি থাকো আমি তুমি জীৱ তুমি প্ৰাণ তুমি বিনা নাহি আন কিমতে বতিবুৱাবে স্বামী অৱশেষ উপহাৰ চাদুৰ বস্ত্ৰ অলংকাৰ তোমাৰেকে পিন্ধো সবদায় তোমাৰ উচিত খায়া তৰিব দুষ্টৰ মায়া হেনকে গাছিলো অভিপায় এ যোগী গণে চম কৰি প্ৰবন্ধে সমাধি ধৰি সবে কৰ্মৰ বন্ধ কৰি ক্ষীণ তোমাৰ সংসাৰ নয় দেখে সবে ব্ৰহ্মময় তেবেকে তোমাত যায় ন আমি যত গৃহবাসী কৰ্মৰ পথে ভমু আখি ভজিলো চৰণ তোমাৰ তোমাক হিয়া তৈষ্ণয়ে তোমাৰ কীৰ্তন কৰি তোমাৰ কথাৰে হৈবু পাৰ চৰণ চত্ৰ কহি পাখিয়া থাকে যিটো সিটো এৰাই সংসাৰৰ তাপ হেন পাদ পদ্ম এৰি ক্ষণে কোনি জীৱ হৰি নিও লগে জগতৰ ভাৱ অনেক পুণ্য কৰি কৃষ্ণৰ আগত পৰি জুৰিলন্ত উধৱে কন্দন
দেখি দুখ ভকতৰ কাছাকিলা দামোদৰ উদ্ধৱক বুলিলা বচন স্বৰূপ জানিলা তুমি এৰিবা চাওঁ ভূমি সংসাৰিলো পৃথিৱীৰ ভাৰ দেৱৰো সাধিলো কাজো তোমাতো নাহি কেবাজ কুলৰো চিন্তিবো মহামাৰ সাত দিন অৱসানে সমস্তে দ্বাৰকা মানে সাগৰৰ জলে যায় দে তল আমি এৰিলাত ভূমি ঐতে নাথাকিবা তুমি লোকত মিলিবে বিমংগল পিৰিবে দুজন কলি সতৰে যাওঁ কচলি এৰা বন্ধু বান্ধৱ বচেনে মই আত্মাহে নজানি আমাকো বান্ধৱ মানি দেখা ভিন আপোনাৰ দেহ য'ত দেখা য'ত গুণা য'তে কমলত গুণা সবে মায়াময় স্বপ্ন সমস্তে জগত হৰি জানিবা নিশ্চয়কাৰী গোচাৰো বুদ্ধিৰ ভূইটো ভম জ্ঞান যুগ কৰ্ম যুগ পৰম ভকতি যুগ সমস্তে কৰিলা উদ্ধৱত আইক যুগ যত আছে উদ্ধৱে জানিলা পাছে মাধৱৰ পদ প্ৰসাদত দুই পুতাঞ্জলি ধৰি কৃষ্ণক প্ৰণাম কৰি বুলিলত হৈয়া নম্ৰ গায়া জানিলো তুমি সঁচা কাণ যত হবে মিছা তথাপি দুজয় মোহ মায়া বিষয় দুখ জানি তথাপিতো একো প্ৰাণী নেহেদু নাই তাকে ভুঞ্জে মৰে গলত বান্ধিয়া পাগি কাটিবা কোনেন্ত চাগে যেন নীল জটায়াতি কোৱাৰে অনেকো ভৰ্চনা পাই উচিত ভুঞ্জিবে যায় যেন আতি কুকুৰ নিগতে কহিও কস্বৰূপত কিটো ঘোৰ বিষয়ত বিৰকতি হুৱে কেন মহতে কৃষ্ণ।